চলিছে চলিছে চলিব এই সুই চলিছে চলিছে চলিব এই সংগ্ৰাম চলিছে চলিছে চলিব কথা এইটো ব্ৰিটিছৰ দিনৰ চাৰ্কুল অফিচ আৰু কি কাৰণে আমাৰ ইয়াৰ পৰা নিব লগা হ'ল এইটো আমি আচৰিত হৈছোঁ আৰু সকলোতকৈ আচৰিত হৈছোঁ এজন বিধায়ক ৰাইজৰ প্ৰতিনিধি অন বিহাফ অফ ৰাইজ তেওঁ সদনত কথা প্ৰেছ কৰিব লাগে সেই বিধায়কজনক আমি এই বিষয়ে অৱগত কৰিছিলোঁ অলপ দিনৰ আগত এই কথাটো কিমান দূৰ সত্য কিমান দূৰ অসত্য কিন্তু তেখেতে গা এলেগা দিলে কিয় গা এলেগা দিলে তেওঁ আজি আমাৰ লগত আহিব লাগিছিলে আমাৰ প্ৰতিনিধি আমাৰ হৈ তেওঁ সদনত ক'ব লাগিব আমি কি কওঁ কি নকওঁ যিহেতুকে ভাৰতীয় সংবিধান মানে তেওঁ ককনেল টাইপছ অফ এম এল এ তেওঁ ককনেল টাইপ অফ এম এল এ ককনেল টাইপ অফ এম এল এ ৰাইজৰ বক্তব্য সদনত ৰখাহে কৰ্তব্য তেওঁ সিদ্ধান্ত দিব নোৱাৰে গতিকে আমাৰ এই অনুষ্ঠান ভাগ লৈ গৈ আমাৰ সৰ্বসাধাৰণ মানুহক বহুত বিপদে কৰিছে বিশেষকৈ আমাৰ আত্মসন্মানত আঘাত হৈছে আমি কোনো কাৰণতেই আমি এই অফিচ ভাগ আমি দিব যাব নোৱাৰোঁ আৰু আজিয়ে আমাৰ আৰম্ভ দৰকাৰ হ'লে আমি সকলো দলে বলে বাৰ বান্ধি আমি এই অফিচ আমি যাব দিব কেতিয়াও দিব নোৱাৰোঁ ষড়যন্ত্ৰ কৰিছে ইয়াৰ আমি বিৰোধিতা কৰিমেই আমি কোনো কাৰণত এইটো নোহোৱা কৰিব নিদিওঁ পৰৱৰ্তী কাৰ্যসূচী আমি হয়তো 1 জুনত ইয়াৰ অৱস্থান অৰ্ণখণ্ড ধৰ্মগত পালন কৰিম সামগ্ৰী বৃহত্তৰ নাগৰিক মঞ্চৰ জৰিয়তে আজি কাৰ্যসূচী সফল ৰূপায়ণ কৰা হৈছে মানি ল'বলৈ বাধ্য অন্যথা আইনৰ আশ্ৰয় ল'ম এইটোৱেই কৈছোঁ অন্যথা আইনৰ আশ্ৰয় ল'ম আমি ৰাইজক আহ্বান এইটোৱেই জনাম যে আমি শান্তিভাৱে প্ৰতিবাদ কৰি যদি আমি কাৰ্যালয় ৰাখিব নোৱাৰোঁ তেতিয়াহ'লে আমি আইনৰ আশ্ৰয় ল'ম আইনৰ আশ্ৰয়ে আমি কেইবাটাও অনুষ্ঠান এই ফ'ৰ লেন দেখিছে নহয় ফ'ৰ লেন পথাৰেদি নিবলৈ ওলাইছিল আমি আইনৰ আশ্ৰয় লোৱাৰ কাৰণে এইফালে গ'ল বৰ্ডাৰ ৰিজাৰ্ভ দখল কৰিব বিচাৰিছিল আমি আইনৰ আশ্ৰয় লোৱাত সেইটো ৰৈ গ'ল আৰু এতিয়া ব্ৰিটিছ আমলৰ এই পৌৰাণিক ইতিহাস আমি কেতিয়াও চামগুৰিৰ পৰা নিবলৈ নিদিওঁ ইয়াৰ প্ৰতিবাদ যদি আমি কৰি সফল ৰূপায়ণ নাপাওঁ তেন্তে আমি আইনৰ আশ্ৰয় ল'বলৈ বাধ্য ৰাইজ ওলাই আহি এইটোৱে ক'বলৈ গৈ আছোঁ যে আমাৰ স্পষ্ট কথা চামগুৰিবাসী প্ৰতিজন চামগুৰিয়াৰ স্পষ্ট কথা কোনো কাৰণতে চামগুৰিৰ পৰা কোনো এটা প্ৰতিষ্ঠান কিন্তু দেহত শেষ বিন্দু তেজ থকালৈকে কিন্তু আমি যাবলৈ নিদিওঁ কোনোবা ৰাজনৈতিক চক্ৰান্ত কৰি পেলাই ইয়াৰ পৰা জন্মভূমিলৈ তেখেতৰ নিব বিচাৰিব প্ৰতিজন চামগুৰিবাসীয়ে কিন্তু আমি ইয়াৰ পৰা নিবলৈ নিদিওঁ চামগুৰিৰ স্পষ্ট কথা এয়া মাথো আৰম্ভণিহে ইয়াৰ পিছত কিন্তু খুবৰ আৰু অগ্নি জ্বলিব কিন্তু ইয়াৰ পিছত আৰু প্ৰতিবাদৰ সন্মুখীন হ'বলৈ তেওঁলোক সাজু থাকক।